নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে বিয়লিৰ খবৰ এডিআৰই পৰীক্ষাৰ তালাচীক লৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা 15 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱা পৰীক্ষা তালাচীক লৈ একাংশ পৰীক্ষাৰ্থীয়ে গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰাৰ পিছতে পৰৱৰ্তী পৰীক্ষাৰ বাবে অৰ্থাৎ অহা দেওবাৰে যি পৰীক্ষা হ'ব তাৰ বাবে কেতবোৰ নীতি নিৰ্দেশনা বান্ধি দিছে চৰকাৰে উল্লেখযোগ্য যে 15 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱা পৰীক্ষাৰ পূৰ্বে তালাচীৰ নামত একাংশ পৰীক্ষাৰ্থীক হাৰাশাস্তি চলোৱাৰ অভিযোগ উত্থাপন হৈছিল ছচিয়েল মিডিয়া যোগে একাংশই মুকলিকৈ এই কাণ্ডক খুব প্রকাশ করেছিলে গরিহণা দিছিলে আর তীব্র প্রতিক্রিয়া দিছিলে তার পরিপ্রেক্ষিততে অহা দেওবারে অনুষ্ঠিত হবলগিয়া পরীক্ষার বাবে সরকারে জারি করেছে নীতি নির্দেশনা কি নীতি নির্দেশনা থাকিব তালাচীর ক্ষেত্র প্রথম যে নীতি নির্দেশনা সেই প্রথম নীতি হয়েছে পুরুষ আর মহিলা পরীক্ষার্থীর তালাচীর বাবে থাকিব পুরুষ মহিলা আরক্ষী পৃথকে করা হব অর্থাৎ পুরুষ পরীক্ষার্থীর বাবে পুরুষ আরক্ষী আর মহিলার বাবে মহিলা আরক্ষী মোতায়েন করা হব তালাচীর ক্ষেত্র তারপিছতে দ্বিতীয়টো নির্দেশনা হয়েছে তালাচীত নিযুক্ত সকলকে প্রশিক্ষণ দিয়া হব যাতে পরীক্ষার্থীর মর্যাদা আর সন্মান হানি নহয় পরীক্ষার্থীর গোপনীয়তা আর সততার ক্ষেত্র দিয়া হব নজর তৃতীয়তে পুরুষ আর মহিলা পরীক্ষার্থীর বাবে পৃথকে পৃথকে হব তালাচীর স্থান দুটা পৃথক স্থানত হব মহিলা পরীক্ষার্থীর সন্মান আর গোপনীয়তা রক্ষার বাবে আর করে রাখব লাগবে তালাচীর সেইখিনি স্থান তারপর দ্বিতীয়টো হয়েছে প্রবেশ পথতে পরীক্ষা কেন্দ্রলৈ কি নিব পাৰিব বা নোৱাৰিব তার স্পষ্ট নির্দেশনা থাকিব লাগিব আর তালাচীর সময়ত আরক্ষীয়ে পরীক্ষার্থী সুন্দরভাবে বুজাব লাগিব যে অসৎ উপায় যদি কোনোবাই ব্যবহার করে বা অসৎ উপায় লয় তেনহলে কি হব অসৎ উপায় রোধ করার বাবে তালাচী নিরাপত্তার এটা অংশ সেইখিনি আসলতে বুজাব লাগিব সুন্দরভাবে বুজাব লাগিব অসৎ উপায় রোধ করার বাবে তালাচী নিরাপত্তার প্রয়োজনীয়তা কি আছে বা এটা যে অংশ ইফালে পরীক্ষার্থী পকেট খালি করে সকল সামগ্রী নির্ধারিত স্থানত পরিদর্শনের দিব লাগিব তারপিছতে আন এক নীতি হয়েছে মহিলা প্রার্থীর তালাচী অঙ্গনবাড়ী কর্মী বা অঙ্গনবাড়ী সহায়িকা বা আশাকর্মীর উপস্থিতিত মহিলা কনিষ্টবলে করব প্রতিজন পরীক্ষার্থীক মেটেল ডিটেক্টরের সহায়ত পরীক্ষা করা হব আর আন এক নীতি নির্দেশনা হয়েছে তালাচীর সময়ত হাত দাঙিবলৈ কোৱা হব প্রটকল অনুসরি ককাল গরুহা পকেট আদি তালাচীর বাবে তললৈ হাওলিব লাগিব পরীক্ষার্থীয়ে আর গুরুত্বপূর্ণ অন্যতম আর একটা নির্দেশনা যে কাপড় জোতা আদি যাতে নিষিদ্ধ কোনো সামগ্রী নিব নোৱাৰে সেয়া নিশ্চিত করা হব লগতে আর একটা নির্দেশনা হয়েছে যে পরীক্ষার্থী কেবল সেবা টেস্টিং এজেন্সি আর SLRCA অনুমতি দিয়া সামগ্রীহে নিবলৈ অনুমতি দিয়া হব তালাচীর সময়ত সন্দেহ উপজিলে পরীক্ষার্থীক টুপি জোতা সেন্ডেল গহনা আদি খুলিবলৈ নির্দেশনা দিয়া হব পাৰে অনুমতি নথকা সামগ্রী পালে সেয়া শীঘ্রে জব্দ করা হব কোনো ইলেকট্রনিক ডিভাইস বা অসৎ উপায় অবলম্বন করা সামগ্রী লাভ করলে পরীক্ষার প্রটকল অনুসরি ব্যবস্থা গ্রহণ করা হব তালাচী সম্পন্ন হওয়ার পিছত পরীক্ষার্থীক যাবতীয় সামগ্রীখিন লৈ পরীক্ষা কেন্দ্রত প্রবেশের অনুমতি দিয়া হব তালাচীর স্থানত যাতে কোনো অনুমতি নথকা সামগ্রী কঢ়িয়াই নিব নোৱাৰে সেয়া নিশ্চিত করা হব জব্দ করা সামগ্রীর এখন পঞ্জী থাকিব আৰু নিয়ম পালন নকৰা বা সন্দেহজনক আচৰণৰ যিকোনো ঘটনা প্ৰাৰ্থী অনুসৰি লিপিবদ্ধ কৰা হ'ব নিৰাপত্তা ব্যৱস্থাৰ ক্ষেত্ৰত পৰীক্ষা কেন্দ্ৰ কৰ্তৃপক্ষৰ সৈতে ধাৰাবাহিক যোগাযোগ ৰক্ষা কৰা হ'ব আৰু যদি কোনো মহিলাই তালাচীৰ বাবে সন্মত নহয় তেন্তে ততালিকে পৰীক্ষা কেন্দ্ৰ কৰ্তৃপক্ষ আৰু চেণ্টাৰ ইনচাৰ্জক জনাব লাগিব চেণ্টাৰ ইনচাৰ্জে পৰীক্ষাৰ্থীগৰাকীক গোটেই পৰীক্ষা প্ৰক্ৰিয়াৰ স্বচ্ছৰ বাবে তালাচী যে প্ৰয়োজনীয় সেয়া বুজাব আর তারপর যদি পরীক্ষার্থীগী সন্মত নহয় তেন্তে স্বাক্ষর করব আর পৃথক রুমলৈ নিয়া হব নিষিদ্ধ সামগ্রী জব্দ হলে প্রার্থীর বিরুদ্ধে আইনী ব্যবস্থা লওয়া হব তালাচীর সময় পরীক্ষার্থীর সন্মান মর্যাদা বজায় রাখব সকলো প্রার্থীর প্রতি নিরপেক্ষতা স্বচ্ছতা পেশাদারিত্ব আর সততার তালাচী করার নির্দেশনা দিয়া হয়েছে যথাসম্ভব তালাচীর স্থানত CCTVর ব্যবস্থা করার নির্দেশনা দিয়া হয়েছে যাতে প্রয়োজনত ভিজুয়াল চাই সেই সততা নিরূপণ করব পারি ইফালে অন্যতম এই গুরুত্বপূর্ণ যে নির্দেশনা সেয়া হয়েছে যে মহিলার তালাচীর ক্ষেত্র CCTV কিন্তু রেকর্ডিং নিষিদ্ধ তাত রেকর্ড করব নোৱাৰিব যথাসম্ভব মহিলার তালাচী বুথর প্রবেশ আর প্রস্থান পথত CCTVর ব্যবস্থা করা হব তালাচী সম্পর্কে প্রার্থী আপত্তি দর্শাব পরাকৈ প্রতিটো কেন্দ্রত এজন ভারপ্রাপ্ত বিষয়া থাকিব লাগিব আর এই ভারপ্রাপ্ত বিষয়াগৰাকী আরক্ষী নাইবা আন সরকার বিভাগের লোক হব লাগিব
ইফালে আন গুরুত্বপূর্ণ খবর মন্ত্রী যোগেন মোহনৰ ব্যক্তিগত সচিবক অব্যাহতি দিয়া হৈছে ব্যক্তিগত সচিব মনমথ দাসক কামৰ পৰা অব্যাহতি দিয়া হৈছে অখিম দাসৰ প্ৰবঞ্চনা কাণ্ডৰে জড়িত আছিল মনমথ দাস আৰু অখিম দাসক জনতা ভৱনৰ প্ৰৱেশ পত্ৰ দিছিলে মনমথ দাসে মন্ত্ৰীৰ অজ্ঞাতে মনমথ দাসে দিছিলে জনতা ভৱনৰ প্ৰৱেশ পত্ৰ আৰু এই এছ চি মৰ্চাৰ ৰাজ্যিক সম্পাদক হিচাপে চিনাকি দি অখিম দাসে যেতিয়া উলিয়াই লৈছিলে জনতা ভৱনৰ প্ৰৱেশ পত্ৰ মনমথ দাসৰ বিৰুদ্ধে এতিয়া মন্ত্ৰী যোগেন মোহনৰ বিভাগীয় তদন্ত ঘোষণাক লৈও প্ৰতিক্ৰিয়া দেখা গৈছে বা তেওঁ ঘোষণা কৰিছে ইতিমধ্যে আৰু প্ৰায় 250 কোটি টকাৰ প্ৰবঞ্চনাৰ জাল পাতিছিল অখিম দাসে অখিম দাসে জনতা ভৱনত বহি ভুৱা ৱৰ্ক অৰ্ডাৰ তাত উলিয়াই লৈ কৰিছিলে চহী বা তেনেকৈ গোটেই কাম কাজবোৰ কৰিছিল সম্পূৰ্ণ জালিয়াতি কাম কৰিছিল প্ৰবঞ্চনাৰ গোচৰত অখিম দাসকে ধৰি তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে অখিম দাসৰ এই কেলেংকাৰীৰ সৈতে সঞ্জয় কিষাণৰ পিছত দ্বিতীয়গৰাকী মন্ত্ৰী হিচাপে এনেদৰেই আচলতে যোগেন মোহনৰ নামো ক'ৰবাত উচ্চাৰিত হৈ পৰিছে বা সাঙুৰ খাই পৰিল আৰু ইতিমধ্যে অৱশ্যে মন্ত্ৰীগৰাকীয়ে বিভাগীয় তদন্ত ইতিমধ্যে ঘোষণা কৰিছে ইয়াৰ পূৰ্বে প্ৰস্তাৱিত আদিবাসী উন্নয়ন পৰিষদৰ কামৰ নামত ৱৰ্ক অৰ্ডাৰ উলিয়াই ধন সংগ্ৰহ কৰাৰ বাবে মন্ত্ৰী আৰু অখিম দাসৰ কেলেংকাৰীৰ সৈতে সঞ্জয় কিষাণৰ নাম উচ্চাৰিত হৈছিলে অৱশ্যে সঞ্জয় কিষাণে অখিম দাসক চিনি নাপায় বুলি অভিযোগখিনি নচ্ছাত কৰিছিলে আদিবাসী ডেভেলপমেণ্ট কাউন্সিল এটা কৰিছে বিশেষভাৱে এইটো আমাৰ আদিবাসী আনাৰ যিমানবিলাক আৰ্মছ গ্ৰুপ আছিলে তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ ৰেকৰ্ড এখন হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত আৰু তেওঁলোকৰ আদিবাসী ডেভেলপমেণ্ট কাউন্সিল এটা কৈছে যিটো ডিপাৰ্টমেণ্টটো মোৰ আচলতে নহয় মই যিহেতু আছোঁ সেইকাৰণে হয়তো কাৰোবাৰ এইটো এটা মিছগাইড হৈছে মই সেইটো ডিপাৰ্টমেণ্টৰ মন্ত্ৰীয়ে নহয় গতিকে এতিয়া গম পাইছোঁ যে কিবা সেইটো ডিপাৰ্টমেণ্টৰ কিবা অৰ্ডাৰ দেখুৱাই পেলাই দুইজনমান দুষ্কৃতিকাৰীয়ে তেওঁলোকৰ পৰা টকাও আত্মসাত কৰিছে তেনেকৈ ধৰণৰ কথা শুনিছোঁ বিষয়টো মই অৱগত নহয় তো ডিপাৰ্টমেণ্টে ভালকৈ গম পাব যে তেওঁলোকৰ ডিপাৰ্টমেণ্টত কি অৰ্ডাৰ ওলাইছে বা তেওঁলোকৰ কি নতুন কাম ওলাইছে নাই ওলোৱা মই জনাততো তেনেকৈ ধৰণৰ কোনো কামেই নাই ওলোৱা এতিয়ালৈকে অলপ আগতে তেওঁলোকৰ সদস্যক মই পাইছিলোঁ তেনেকৈতো একো নাই বুলিয়ে কৈছে তো গতিকে ময়ো ভাবোঁ এইটো যাতে ইয়াৰ এটা উচিত তদন্ত হ'ব লাগে আৰু অখিম দাসক চিনি নোপোৱাৰ দাবী কৰিছে মনমথ দাসে নিৰঞ্জন দাসে কোৱাৰ বাবেই অখিম দাসক হেনো জনতা ভৱনৰ পাছ দিছিল মনমথ দাসে মন্ত্ৰী যোগেন মোহনৰ ব্যক্তিগত সচিব পদৰ পৰা অব্যাহতি দিয়াৰ পিছতে মুখ খুলিছে মনমথ দাসে আৰু এই গোটেই বিষয়টোৰ সন্দৰ্ভত যিহেতু প্ৰতিক্ৰিয়া চাৰিওফালে সৃষ্টি হৈছে কথা পাতিছিল মনমথ দাসৰ সৈতে আমাৰ সাংবাদিক হীৰকজ্যোতি মালাকাৰে ৰিপৰ্ট আগবঢ়াম জনতা ভৱনৰ প্ৰৱেশত অখিম দাসক পাছ প্ৰদান কৰাৰ ক্ষেত্ৰত নাম সাঙুৰ খোৱা মনমথ দাস আমাৰ লগত আছে আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আপোনাৰ নামটো যিটো সাঙুৰ খাইছে ইতিমধ্যে আপোনাক অব্যাহতি দিয়া হৈছে বুলি কোৱা হৈছে গোটেই বিষয়টো আচলতে কি হৈছিলে আৰু অখিম দাসে কি বুলি আপোনাক পাছ কৰিছিলে নমস্কাৰ মই ছেক্ৰেটাৰীৰ লগত আজি সুদীৰ্ঘ আপোনাৰ 36 বছৰ ধৰি কাম কৰি আছোঁ এতিয়া মই যিহেতু পি এছৰ কাম কৰোঁ পি এছ ব্যক্তিগত সচিব হিচাপে মোৰ দায়িত্বটো হৈছে মই এতিয়া যিহেতু মিনিষ্টাৰৰ লগত আছোঁ মিনিষ্টাৰৰ সমষ্টি আমাৰ হ'ল প্ৰধান মানে হেৰি আমি সেই সমষ্টিৰ মানুহখিনিক মানে অগ্ৰাধিকাৰ দিব লাগিব সমষ্টিৰ মানুহ যিখিনি আহে আমি সুন্দৰ কৰি পাছ দিওঁ বা তেওঁলোকক মাতি আনি বহোৱা দায়িত্বটো আমাৰ আৰু তাৰপিছত আমি যিখিনি এই যে অখিম দাস বুলি কোনো অখিম দাস বুলি মই মানুহজনক চিনি নাপাওঁ আচলতে তেওঁলোক অহা বুলি মানে কোনোবা এজন নিৰঞ্জন দাস মাজে মাজে আমি দেখা পাওঁ কোনো মানে চিনাকি হৈছিলে কিন্তু তেওঁ আমাক ক'লে যে এনেকুৱা হেৰি পাৰ্টিৰ মানুহ আহিব আপুনি পাঁচখন দিবলৈ আমি সেনেকৈ পাঁচখন দিছোঁ যদিও মানে কৈছিলোঁ যে ছাৰ নাই আজি এতিয়া মাজতে যেতিয়া আহিছিলে তাৰমানে তেতিয়া ছাৰ নাছিলে ছাৰ নাই বুলি কওঁতে বুলি নহয় আপোনালোকে কিবা কাগজ এখন দি যাম তেনেকৈ আমি দি দিম কাগজ দিব তাৰমানে ছাৰৰ কাৰণে জনতা ভৱনতে আৰু তাৰপিছতো আমি সেনেকৈ মই পাঁচখন দিলোঁ আমাৰ কোনোবা এজন হেৰি এই গ্ৰেড ফ'ৰ এমপ্লয়ৰ দ্বাৰা দি তেনেকৈ বস্তুটো মানে যৈ মানুহজন কেইজন আহিছে আহি সেনেকৈ ভিতৰত কেনেকৈ কি গৈছে আৰু আমিতো সিমান লুকআউট নহয় আৰু সিহঁতৰ লগত আমাৰ কোনো ধৰণৰ হেৰিও নাই আৰু মই চিনিও নাপাওঁ আচলতে আজিকালি মই মানে হেৰিত কৰি দিলোঁ কোনো ধৰণৰ চিনাকি নাই কিন্তু আমি পাৰ্টিৰ মানুহ বুলি মানে অগ্ৰাধিকাৰ দিহে পাছটো দিয়া যায় আৰু তেনেকৈয়ে দিছিলোঁ কিন্তু তাত যে আৰু তেওঁলোকৰ এনেকুৱা ভুৱা যে কিবা এটা বুদ্ধি বা কিবা যে এনেকুৱা কৰিছে আমি এনেকুৱা সুদীৰ্ঘ এই 36 বছৰ কালৰ ভিতৰত মই কিন্তু এনেকুৱা হেৰি দেখা নাই আৰু সেনেকুৱা মই মোৰ সেনেকুৱা মানে অভিপ্ৰায়ো নাই কোনো গতিকে নিৰঞ্জন দাসক আপুনি আগৰ পৰা চিনি পায় নেকি নাপাওঁ তেওঁ মানে মাজে মাজে আহি সেনেকুৱা মানে আমি একবাৰ মোক জইণ্ট ছেক্ৰেটাৰী একজনে চিনাকি কৰি দিছিলে আমাৰ দেৱেশ্বৰ বৰা বুলি
তেওঁই চিনাকি করে দিয়ে আর সেনেকে আমি মানে চিনি পাও আর আর আহেও তেওঁ মাঝে মাঝে কেতিয়াবা আহি থাকে আহি কি করে না জানো কিন্তু এনে দেখা পাও মই কোন ব্লকত গৈছিলে কিবা কোয়া হৈছিলে আমার আমার ডি ব্লক হয়তো ডি ব্লক ফার্স্ট ফ্লোর হয় কিন্তু মন্ত্রীয়ে কৈছে যে ডি ব্লকত তেওঁ কাগজ এখন দিয়া কাৰণে গৈছে বুলি কৈছে কিন্তু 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 পোৱা কাগজ এখন পোৱা নাই বা ডি ব্লকত আপুনি গৈছে নাই চাইছিলে জানো নো মানুহখিনি আহিছে না অহা নাই আর মই পাছটো দিছো কিন্তু মানুহখিনি আহি আর ইয়াতে বহিলে না কি করিলে সেইটো কিন্তু জানা নাই আর প্রথম দিনা কিন্তু মই আহা গম পাওঁ আহিছিলে কিন্তু আহি আহি বহি ভিতরত তো বহে ভিজিটর খিনি সব বহে তাতে আর কোন আহে আর কোন আর অফিসার থাকে কিবা থাকে আমিও আমার কামত থাকো কিন্তু আমি তো হেনেকে আর না জানো যে তেওঁলোকে আর তাতে কিবা করে কিবা ঘটেলা করেছে এটো আর মোর মানে মানে বুঝার মোর হেরি না প্রথম দিনাখন পাঁচ দুদিন দিয়া হয়েছে নাকি পাঁচ কিবা একদিন দুদিন কিবা দিয়া হয়েছে এক যেটো মানে সার নহওয়াতে যখন দিছিল এইটো জুন মাহত নাকি না জুলাই মাহত এই তেতিয়া তাৰমানে হেৰি হয় আর সমগ্র ঘটনাটো যেটো আপোনাৰ নামটো হাঙৰ খাইছে আপুনি এই ঘটনাৰ লগত জড়িত হৈ থকা একদম লজ্জিত আৰু ইয়াতে মই বৰ দুখ পাইছো যদিও তো উপায় নাই আৰু মোৰ চেংটিটি হিচাপে মই ক'ব পাৰোঁ যে মই কোনো কাম মই মানে সুচাৰুৰূপে যিটো মোৰ মানে চিনচিয়াৰিটি যিটো ডাঙৰ ডাঙৰ অফিচাৰৰ লগত মই আজি কাম কৰি আছোঁ চিফ ছেক্ৰেটাৰী এডিশ্যনেল চিফ ছেক্ৰেটাৰী এডুকেশ্যন কমিশ্যনাৰ তাৰপিছত মন্ত্ৰী তপন বৰা আৰু তপন গগৈ আৰু আমাৰ এই তাৰপিছত মোক ছাৰ ইয়াতে দিছে আৰু ইয়াত দিও মই জানুৱাৰীত ৰিটায়াৰ হৈছোঁ যদিও এওঁ মোক আৰু এক্সটেনশ্যন কৰাৰ তেওঁৰ পিৰিয়ডটো মোক গোটেই হেৰি কৰিছে আৰু এইটো মোৰ ফাইল অলৰেডি চলি আছে গভৰ্ণমেণ্ট অফ আসামত ৰাজ্যত ধাৰাবাহিক ছাত্ৰ আক্ৰমণৰ ঘটনা ঘটিছে পুনৰ সহপাঠীৰ আক্ৰমণত ধৰাশায়ী হৈছে ছাত্ৰ আৰু এইবাৰ ঘটনাৰ স্থান হৈছে তেজপুৰ তেজপুৰত এজন ছাত্ৰক নৃশংস আক্ৰমণ কৰিছে সহপাঠীয়ে অল ছেইণ্টছ ডায়োচেচন স্কুলত ভয়ংকৰ এই ঘটনা ইফালে শ্ৰেণীকোঠাৰ ভিতৰতে ষষ্ঠমান শ্ৰেণীজনৰ ছাত্ৰক আক্ৰমণৰ যিটো ঘটনা তাৰপিছতে প্ৰতিক্ৰিয়া পানীৰ ষ্টীলৰ বটলেৰে ছাত্ৰজনৰ মূৰত প্ৰহাৰ কৰিলে সহপাঠীৰ আক্ৰমণত শ্ৰেণীকোঠাতে ঢলি পৰিছিল ছাত্ৰজন ঘটনা সন্দৰ্ভত অভিভাৱকক অৱগত কৰিছে বিদ্যালয় কৰ্তৃপক্ষই আহত ছাত্ৰজনক হাস্পতালত ভৰ্তি কৰোৱাইছে অভিভাৱকে চিকিৎসাধীন ছাত্ৰজন সম্প্ৰতি বিপদমুক্ত বুলি জনা গৈছে ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী ছাত্ৰৰ অভিভাৱক মই কলেজৰ পৰা ঘৰলৈ বুলি গৈ থাকোঁতে আমাৰ নতুনকৈ নিৰ্মাণ হোৱা চকীখন দলংখন পাৰ হৈ প্ৰায় 300 মিটাৰমান যাওঁতে ওচৰতে পুলিচৰ এটা চেকপোষ্ট আছে সেইখিনিতে মোক দুখন গাড়ীয়ে আগুৰি ধৰি লয় এখন ব্লু কালাৰৰ আৰ্টিগা আৰু এখন হোৱাইট কালাৰৰ চুইফ্ট আছিলে আগুৰি ধৰি লৈ তেওঁলোকে মোক গাড়ীৰ পৰা উলিয়াই আনি ৰডৰে বিভিন্ন ধৰণে প্ৰহাৰ কৰে আৰু মানে বিভিন্ন গালি গালাজ পাৰে লগতে মোৰ পিঠি মোৰ বুকু মোৰ হাত মানে শৰীৰৰ এনেকুৱা এটা অংশ নাই যিটো অংশ তেওঁলোকে মোক প্ৰহাৰ কৰা নাই আৰু প্ৰহাৰ কৰাৰ লগতে গাড়ী দুখন গাড়ীত টোটেল 12 জনমান মানুহ আছিলে কিন্তু মোক প্ৰহাৰ কৰোঁতে তাৰ পৰা 7ৰ পৰা 8জন মানুহ নামি আহিছিলে মোক প্ৰহাৰ কৰোঁতে আৰু প্ৰহাৰ কৰাৰ সময়ত বাৰে প্ৰতি কৈ আছে যে কওঁতে তই পদ্মদাৰ এগেইনষ্ট কৰ আৰু তই পদ্মদাৰ এগেইনষ্ট কৰি এনেকে দপদপাই ঘূৰি ফুৰিবি আৰামত ঘূৰি ফুৰিবি আমি চাই থাকিম নেকি বুলি কৈ পদ্মদা মানে আমাৰ নতুনকৈ সংগঠিত নদৰ সমষ্টি আৰু পুৰণা চতিয়া সমষ্টিৰ বিধায়ক ৰাজ্যত ধাৰাবাহিক ছাত্ৰ আক্ৰমণৰ ঘটনা পুনৰ সহপাঠীৰ আক্ৰমণত ধৰাশায় হৈছে ছাত্ৰ তেজপুৰত এজন ছাত্ৰক নৃশংস আক্ৰমণ কৰিছে সহপাঠীয়ে অধিক জানিম সংযুক্ত হৈছোঁ তেজপুৰ আমাৰ সাংবাদিক হেমন্ত নাথৰ সৈতে হেমন্ত কি আছে শেহতীয়া আপডেট লক্ষণীয়ভাৱে শেহতীয়াকৈ একাংশ শিশু হওক ছাত্ৰৰ যি মনত অপৰাধ প্ৰৱণতা জাগি উঠিছে তেনেধৰণৰ ঘটনাৰ পুনৰাবৃত্তি ঘটিছিল তেজপুৰত আৰু আজি দিনৰ ভাগত তেজপুৰৰ এখন আগশাৰীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় অল ছেইণ্টছ ডায়োচেচন স্কুল এই বিদ্যালয়খনৰ ষষ্ঠমানত অধ্যয়নৰত এজন ছাত্ৰক সহপাঠীয়ে ষ্টীলৰ পানী বটলৰে তেওঁক প্ৰহাৰ কৰাত যথেষ্টভাৱে তেওঁ আঘাতপ্ৰাপ্ত হয় আৰু বিদ্যালয়ৰ পৰা অভিভাৱকক জনোৱা খবৰৰ ভিত্তিত পিতৃ আহি উপস্থিত হৈ শিশুটিক স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যায় আৰু সম্প্ৰতি তেজপুৰখন ব্যক্তিগত খণ্ডত শিশুটিক চিকিৎসাধীন কৰা হৈছে আৰু পিতৃয়ে বিদ্যালয়খনৰ বিৰুদ্ধে আৰক্ষী কাষ চাপিছে আৰু পিতৃৰ অভিযোগ এটাই যে বিদ্যালয়খনত এনেধৰণৰ সভাপতিৰ আক্ৰমণ হৈছিল তেওঁৰ পুত্ৰ কিন্তু বিদ্যালয় কৰ্তৃপক্ষই
পুনতে সেই ঘটনাক তেওঁলোকে লুকুৱাব বিচাৰিছিল, ভৰিত সামান্য আঘাত পোৱা বুলি কৈছিল, যাৰ বাবে চুক্তি আহি পাওঁতে কিছু পলম হৈছিল আৰু নিজ পুত্ৰক আহি দেখে যে সম্পূৰ্ণ ৰক্তাক্ত হৈ আছে। অৰ্থাৎ গোটেই ঘটনাটো অত্যন্ত দুৰ্ভাগ্যজনক। আমি সেই ভিজুৱেলছ খিনি আমি লৈ আহি আছো, এই মুহূৰ্তত আমি আন কিছু দৃশ্যাংশ অৱশ্যে দেখুৱাইছো, আমি সেই ভিজুৱেলছ খিনিও লৈ আহি আছো। সেই ঘটনাটোক লৈ স্কুলখনৰ যিটো ঘটনা ঘটি গল তাৰপিছতে যথেষ্ট প্ৰতিক্ৰিয়া হৈছে, আমি সেইখিনি দৃশ্যাংশ আমি লৈ আহি আছো। ধন্যবাদ হেমন্ত। পোহৰলৈ আহিছে বিজেপি নেতা অসীম এণ্ড কোম্পানীৰ ন ন তথ্য। 2021ত হায়দৰাবাদৰ কেইবাজনো লোকক প্ৰবঞ্চনা কৰিছিলে অসীমে। অসীম দাসৰ দীঘলীয়া তেনেকুৱা কাম কাজৰ কিছু অভিযোগ আছে। অসীমৰ বিৰুদ্ধে হায়দৰাবাদৰ ভুক্তভোগীয়ে এন আই এত ৰুজু কৰিছিল গোচৰ। শীঘ্ৰে ক্ৰাইম ব্ৰাঞ্চে জব্দ কৰিব জনতা ভৱনলৈ অহা 1001 নম্বৰৰ ফৰ্চুনাৰ বাহনখন। 1001 নম্বৰৰ ফৰ্চুনাৰ বাহনখন গৰাকী হৈছে তাৰে দেৱপ্ৰকাশ ভাগৱতী। বৰ্তমান কেন্দ্ৰীয় কাৰাগাৰত আছে দেৱপ্ৰকাশ ভাগৱতী। সোমবাৰে দেৱপ্ৰকাশ ভাগৱতীক জিম্মাত ল'ব ক্ৰাইম ব্ৰাঞ্চে আৰু তদন্তৰ আওতালৈ আহিব অসীমৰ ভাতৃ হিমন্ত দাস। হিমন্তৰ একাউণ্টৰ জৰিয়তে ধনৰ লেনদেন কৰিছিলে অসীমে। ফলাফল ঘোষণা হৈছে। গুৱাহাটী বিশ্ববিদ্যালয়ত উৎসৱমুখৰ এটা পৰিৱেশে বিৰাজ কৰিছে। ঘোষণা হৈছে যিহেতু গুৱাহাটী বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ নিৰ্বাচনী ফলাফল, সভাপতিৰ পদ দখল কৰিলে এ বি ভি পিৰ সমৰ্থিত প্ৰাৰ্থী মানস প্ৰতিম কলিতাই। সাধাৰণ সম্পাদকৰ পদত জয় হৈছে এ চি পিৰ কৌশিক বৰুৱা। ইফালে উপ সভাপতি পদত জয়লাভ কৰিছে উদ্দীপ্ত বায়ন। নৱনিৰ্বাচিত সাধাৰণ সম্পাদক পদত জয় হৈছে এ চি পিৰ কৌশিক বৰুৱা, সহকাৰী সাধাৰণ সম্পাদিকা নিমিষা শইকীয়া, সাহিত্য বিভাগৰ সম্পাদক প্ৰাণজিৎ কোচ, সাংস্কৃতিক সম্পাদিকা পদত জয় হৈছে বন্দিতা ডেকা, সংগীত বিভাগৰ সম্পাদিকা নিবেদিতা কলিতা, ক্ৰীড়া সম্পাদক ৰোশন কুমাৰ চাহু, গুৰু খেল বিভাগৰ সম্পাদক দীপজ্যোতি শৰ্মা, লঘু ক্ৰীড়া বিভাগৰ সম্পাদক উজ্জ্বল কলিতা, শৰীৰ চৰ্চা বিভাগৰ সম্পাদক প্ৰিয়ংক বৰ্মন, ইফালে সমাজ সেৱা বিভাগৰ সম্পাদক দীপজ্যোতি চহৰীয়া, তৰ্ক বিভাগত জয়লাভ কৰিছে সম্পাদক পদত মিন্টু ডেকাই। বিশ্ববিদ্যালয়ৰ ছাত্ৰৰ মাজে মুক্তি সুবিধা দিলে ছাত্ৰৰ মাজৰ মাত হ'বলৈ এই ক্ষেত্ৰত মই বিশ্ববিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰীক বহুত বহুত বেছি ধন্যবাদ জনাইছো। আশা কৰিছো ভৱিষ্যৎ দিনত মোক ছাত্ৰৰ মাজৰ মাত হ'বলৈ মোক সদায় অনুপ্ৰেৰণা যোগাই যাব আৰু মই কথা দিছো ভৱিষ্যত দিনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি সমস্যা আছে সেই সমস্যা বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ওচৰত মই লৈ যাম আৰু ছাত্ৰ ছাত্ৰীৰ সকলো সহায় সহযোগিতা কামনা কৰিছো। মোৰ প্ৰথম সমৰ্থন গুৱাহাটী বিশ্ববিদ্যালয়ৰ সৰ্ববৃহৎ ছাত্ৰাবাস গোপীনাথ বৰদলৈ 2 নং তিনিমলীয়া ছাত্ৰাবাস আৰু অসম ছাত্ৰ পৰিষদক মই বহুত বহুত ধন্যবাদ জনাইছো। ভৱিষ্যত দিনত গুৱাহাটী বিশ্ববিদ্যালয়ত যিখিনি সমস্যা আছে ছাত্ৰ ছাত্ৰীৰ যিখিনি সমস্যা মুখ কৰি আহিছে সৰু বৰ নাই, সমস্যা কোনো সৰু বৰ নাই, সেই সকলো সমস্যা বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ মাত মাতি যাবলৈ গুৱাহাটী বিশ্ববিদ্যালয়ত ছাত্ৰ সমাজৰ হৈ মাত মাতি যাবলৈ মই সদায় আগবাঢ়ি আছো। মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো, বিশেষকৈ গুৱাহাটী বিশ্ববিদ্যালয় গোপীনাথ বৰদলৈ আৰ চি টু বয়সলক মই বেছিকৈ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছো। গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতি এটাই অনুৰোধ আছিলে যে তেওঁলোকে যিটো এজনে পাতি উলিয়াওক আৰু তেওঁলোকে আজি ফলাফলৰ জৰিয়তে প্ৰত্যুত্তৰ দিছে, গতিকে ভাল লাগিছে। অকে আমি ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰী। আচলতে বিশ্ববিদ্যালয়খনত যথেষ্ট সমস্যা আছে কিন্তু সম্ভাৱনাও আছে, সম্ভাৱনাবিলাকক সমস্যাবিলাকে ঢাকি ৰাখে, গতিকে আমি চেষ্টা কৰিম প্ৰতিটো সমস্যা যাতে সমাধান কৰিব পাৰোঁ আৰু সুখী আমাৰ পৰিৱেশটো যাতে বৰ্তি থাকে। এই ধৰক ৱাইফাইৰ সমস্যা, লাইব্ৰেৰীত আমাৰ এ চি অৱস্থা নাই, লাইব্ৰেৰী অৱস্থা নাই, তাৰপিছত আপোনাৰ ধৰক সময়সীমা বৃদ্ধি কৰিব লাগে লাইব্ৰেৰীত, এই ধৰণৰ সৰু সৰু সমস্যা, বাছৰ যোগান ধৰিব লাগে। বিশ্ববিদ্যালয়খন ডিজিটেল বোৰ্ড নাই, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন বিশ্ববিদ্যালয় কিন্তু তথাপিও এখন ডিজিটেল বোৰ্ড নাই, এনেধৰণৰ সমস্যাবোৰ তাতে দূৰ কৰিব পাৰোঁ। তাৰ পৰা যিহেতু ডিঙিত যিখন বান্ধি লৈছে সেইখনৰ সংগঠনে আচলতে যথেষ্টখিনি আমাক সহায় সহযোগিতা আগবঢ়াইছে, কিন্তু আমাৰ যিখন হোষ্টেল ইন্দিৰা মিৰি 2 নং দুমহলীয়া ছাত্ৰীনিবাস আৰ চি চি টু গাৰ্লছ হোষ্টেল সেইখন আচলতে এটা বেকবোন হিচাপে মোৰ ৰাজহাড় হিচাপে থিয় দিলে, গতিকে তাৰ বাবে যথেষ্ট আমি ধন্যবাদ জনাইছোঁ মোৰ যিসকল সহপাঠী আছে। যোৰহাট মাজুলী দলঙক লৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ পত্ৰ প্ৰেৰণ কৰিছে। 5 ছেপ্টেম্বৰৰ পৰা যোৰহাট মাজুলী দলঙৰ কাম কাজ বন্ধ হৈ থকাক লৈ গাডকাৰীলৈ পত্ৰ লিখিছে মুখ্যমন্ত্ৰীয়ে উদ্বিগ্নতা প্ৰকাশ কৰিছে, য'ত পত্ৰত মুখ্যমন্ত্ৰীয়ে ধন আৰু সময়ৰ অপচয় হোৱাৰ কথা লিখিছে আৰু নিৰ্মাণকাৰী প্ৰতিষ্ঠান UP ষ্টেট ব্ৰিজ কৰ্পৰেচন লিমিটেড নামৰ এই কোম্পানীটোৱে নিৰ্মাণস্থলী এৰি যোৱাটো চূড়ান্ত দুৰ্ভাগ্যজনক আখ্যা দি দলংখনৰ নিৰ্মাণ কাৰ্য সময়মতে সম্পূৰ্ণ নোহোৱাৰ যিটো আশংকা সেয়া প্ৰকাশ কৰিছে
লগতে এই প্রসঙ্গত কেন্দ্রীয় মন্ত্রীগাকীক হস্তক্ষেপ করবলে মুখ্যমন্ত্রী আহ্বান করেছে। প্রয়োজন হলে মুখ্যমন্ত্রী পুনের নিবিদা আহ্বান করে কাম পুনের আরম্ভ করবলে দরকারী ব্যবস্থাখিন গ্রহণের বাবে নীতিন গাডকারীক আহ্বান করেছে। 2025 ডিসেম্বর ভিতর দলংখনের কাম সম্পূর্ণ করার কথা উল্লেখ আছিল আর উল্লেখযোগ্য যে যোরহাট আর মাজুলী সংযোগ করে নির্মাণ আরম্ভ করা দলংখনের কাম বন্ধ হয়ে থাকাক লো নিউজ 18 ধারাবাহিকভাবে বাতর সম্প্রসারিত হয়েছে। মাজুলী আর যোরহাট সংযোগী যখন দলং বন্ধ হয়ে আছে তাক লো আমি খুব দুঃখ প্রকাশ করছো। মাজুলীবাসী হিসাবে আমি বহুত আশা করেছিলো দলংখন হব আর মাজুলী আবেগ জড়িত হয়ে আসলে সকলে সেই দলংখনের আশাতেই মূল হিসাবে আমি বিজেপি সরকারখনক ভোট দিয়ে জয়যুক্ত করেছিল আর আমি আমার মাননীয় মুখ্যমন্ত্রীগীর মুখত শুনে সুখও পাইছিল 2026 আমি এই দলংর উপরেদি গিয়ে মাজুলীর নির্বাচনী প্রচার চলাম বলে তখেতে কৈছিলে। তেনে পর্যায়ত আজি এই দলংর কাম বন্ধ হয়ে থাকাত তখেত নিমাত হয়ে থাকাত আমি খুব দুঃখ পাইছো আর যু বিসঙ্গতি দেখা দিছে সেই বিসঙ্গতি খুব সোনকালে দূর করে তখেতে দলংখনের উপর খুব তীক্ষ্ণ চকু দিব বলে আমি মাজুলীরপর কাতর আহ্বান জানাইছো। বিভিন্নজন ব্যক্তি আছে, দল সংগঠন আছে, মাজুলী অসম জাতীয়তাবাদী যুব সাহিত্য পরিষদর সভাপতিগৰাকী আছে, কি কব বর্তমান সময় মূল যে ঠিকাদার প্রতিষ্ঠান ইউপি স্টেট ব্রিজ কর্পোরেশনে কাম বর্তমান সময় এৰি গৈছে বুলি মুখ্যমন্ত্রী পত্রত উল্লেখ করেছে আর মাজুলীবাসীর এই সপনের দলংখনক লৈ আসলে ইউপি স্টেট ব্রিজ কর্পোরেশনে এক প্রকার হেতালি খেলিলে মাজুলীবাসীর আশাক লৈ তেওঁলোকে এক প্রকার হেতালি খেলি এই কাম আধাতে বন্ধ করে গুছি যাবলৈ ওলাইছে। এটা প্রথম কথা হল যে ইউপি স্টেট একটা বহিরাগত একটা বহিরাজ্যর একটা কম কত সাহস পালে মাজুলীবাসী রাইজক হেতালি খেলবলে। আমি এটা কথা ইউপি স্টেট ব্রিজক আমি সকিয়াই দিছো যে ইয়ারপর আজি তারিখ ইয়ারপর এডাল রথ ইউপি স্টেট ব্রিজে ইয়ারপর নিব নিব প্রথম কথা। আর দ্বিতীয় কথা হল কেন্দ্রীয় সরকারে এই কথাটা স্পষ্টতার কব লাগে যে যোরহাট মাজুলীর দলংর কাম পুনের নির্মাণ কার্য কেতিয়া আরম্ভ করব। আমি মাজুলীবাসী রাইজ, মাজুলীর দল সংগঠন, মাজুলীর সত্তাধিকার সকল, মাজুলীর সকল রাইজ, রাইজের এখন আবেগর দলং, এই দলংক লো যাতে কোনো পক্ষে হেতালি খেলি নয় এই কথাটা সকিয়াই দিয়া হয়েছে। আর মাননীয় মুখ্যমন্ত্রী মহোদয় কেবল পত্রখন লিখে বহি থাকব নয়, কেন্দ্রীয় পথ পরিবহন মন্ত্রীগুলি সাক্ষাৎ করে এই বিষয়টির কি হয়ে আছে, বিষয়টির জটিলতা দূর করে কম সময়ের ভিতরে নির্মাণ কার্য আরম্ভ করব লাগবে, সরকারের মাজুলীবাসী রাইজক দিয়া প্রতিশ্রুতি পালন করব লাগবে। নিশ্চিত হবে আসলে মাজুলীবাসী এখন সর্বাঙ্গ সুন্দর দলং আশা করেছিল যখনের সঠিক আরম্ভণি হয়েছিল, কিন্তু বর্তমান সময়ত এই মাজত অহা কেরুনে আসলে দলংখনের যে নির্মাণের সোনালী সময় সেইখানে পার করব, কারণ এই সম্পূর্ণ রি টেন্ডারিং প্রক্রিয়া নতুন করে আরম্ভ হব। মানে আপনার ওসর আইসো কি কব এই মুহূর্ত যে বর্তমান সময় যে মূল নির্মাণকারী সংস্থা যে প্রতিষ্ঠান ইউপি স্টেট ব্রিজ কর্পোরেশন এই নির্মাণ কার্য এড়ি গুছি যাওয়ার বাবে দীর্ঘদিন ধরে এই দলংর কাম বন্ধ হয়েছে। নয় ইউপি স্টেট ব্রিজে একটা নির্দিষ্ট প্রক্রিয়ার সরকারের এই দলংর কাম আবন্টন পাইছে। এটা প্রশ্ন হল যে সম্পূর্ণ নোহালেকে আসলে কোনো অধিকার নাই যে এই দলংর কাম আধাতে বন্ধ করে দিয়া, সেই নৈতিক দায়িত্ব নাই যে মাজুলীবাসীর একটা আবেগর জড়িত বা মাজুলীবাসীর সপোনের এই দলংখনের নির্মাণ আধাতে শেষ করে পেলায় গুছি যাব সেই কথা নয়। কিন্তু একটা কথাও আমি কব বিচার সরকারকে হোক বা ভারত সরকারকে একটা কথাও আমি স্পষ্ট করে দিছো, যদি ইউপি স্টেট ব্রিজ কোম্পানি এই দলং বনাবর সচাকই কোয়ালিটি নাই বা বিআরসির যদি কোয়ালিটি নাই কিন্তু আসলে নির্দিষ্ট প্রক্রিয়ার মাজেদি আঁতরাই উপযুক্ত কোম্পানি যোগেদি কিন্তু সঠিক সময়ত এই দলংখন মাজুলীবাসীক উপহার দিব লাগবেই। কিন্তু তার বিনিময়ত এই ইউপি স্টেট ব্রিজে এই মাজুলীবাসীক লো ইমান যে হেতালি খেলিলে সেই হেতালি খেলার অধিকার নাই আর অতি শীঘ্রে আসলে আইনী প্রক্রিয়ায় উপর বিধ ব্যবস্থা লোক লাগে বলে আমি মাজুলীবাসীর দাবি উত্থাপন করেছি। ইয়ার সময় হল বিদায় লওয়ার, নমস্কার।